নিশ্চয়কৈ যেহেতু আজি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার 55 সংখ্যক উপজা দিন আর 55 সংখ্যক উপজা দিনটোত দেখিবলৈ পোৱা গৈছে রাজ্যৰ বিভিন্ন প্রান্তৰ পৰা প্ৰতিগৰাকী লোক আহিছে প্ৰতিগৰাকী অনুৰাগী আহিছে জ্যেষ্ঠই হওক কনিষ্ঠই হওক পুৰুষেই হওক মহিলাই হওক যুৱক যুৱতী সকলো এতিয়া আহিছে রাজ্যৰ বিভিন্ন প্রান্তৰ পৰা যাতে মুখ্যমন্ত্রীগৰাকীক ওচৰ পৰা শুভেচ্ছা জনাব পাৰে জন্মদিনৰ উলগ জনাব পাৰে তাৰ বাবে প্ৰতিগৰাকী লোকৰ মাজত এক আনন্দ উল্লাসৰ এখন ছবি দেখিবলৈ পোৱা গৈছে ইতিমধ্যে এক বাজি গৈছে এক বাজি যোৱাৰ পিছতো কিন্তু মুখ্যমন্ত্রীগৰাকীক ওচৰৰ পৰা এবাৰ শুভেচ্ছা জনাবলৈ উলগ জনাবলৈ এতিয়া প্ৰত্যেকগৰাকী লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে মুঠতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল লোক আহিছে তেওঁলোকে হাতে হাতে বুকিৰ পৰা আৰম্ভ কৰি বিভিন্ন উপহাৰ লৈ এতিয়া প্ৰত্যেকগৰাকী লোকে মুখ্যমন্ত্রীগৰাকীৰ কাষলৈ যাবলৈ বিচাৰিছে যাতে মুখ্যমন্ত্রীগৰাকীক ওচৰৰ পৰা শুভেচ্ছা জনাব পাৰে উলগ জনাব পাৰে আৰু এই মুহূৰ্তত আমাৰ সৈতে যিহেতু আছে মন্ত্রী জয়ন্ত মল্ল বৰুৱা গতিকে মন্ত্রী জয়ন্ত মল্ল বৰুৱাৰ ওচৰলৈ যাব বিচাৰি মন্ত্রী জয়ন্ত মল্ল বৰুৱাই কি কয় আজিৰ দিনটোত সেই কথা পাতিবলৈ মই চেষ্টা কৰিম জয়ন্ত দা যিহেতু আজি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার জন্মদিন প্রতিগৰাকী লোকে রাজ্যের বিভিন্ন প্রান্তৰ পৰা প্রতিগৰাকী লোক আহিছে শুভেচ্ছা জনাবলৈ কি কব আপুনি যেহেতু একেলগতে থাকে মই সকলোৰে হৈ মুখ্যমন্ত্রী ডাঙৰীয়া শুভেচ্ছা জনাইছো আৰু সকলো অনুরাগীয়ে যি ধরনের প্রতিটো বছরে এই 1 ফেব্রুয়ারির দিনাখন আহে সেই কথাটো আমার কারণে প্রেরণা কারণ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়া এগৰাকী ব্যতিক্রমী রাজনীতিবিদ আর তেখেতর অনুরাগী সকলো এনেকুৱা যে সাধারণতে কোনো রাজনীতিবিদর এনেকুৱা অনুরাগী দেখা না যায় আর মই প্রতি বছরে দেখি আহিছো এনেকুৱা ধরনের হাজার হাজার লোক ফেব্রুয়ারি মাহৰ 1 তারিখে আহি ওলাইহি আৰু এই মাজনিশালৈকে ৰাতিপুৱালৈকে এই লোকসকল ইয়াতে থাকে তেখেতক শুভেচ্ছা দিয়ে আৰু তেখেতেও অনুৰাগীৰ লগত এনেদৰে সময় কটায় গতিকে মই সকলোকে ধন্যবাদ জনাইছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ভগৱানে আৰু অধিক শক্তি দিয়ক যাতে সুন্দৰভাৱে অসমখনক আগবঢ়াই নিয়া যি মহাযজ্ঞ তেওঁ কৰিছে সেই মহাযজ্ঞত যাতে আগবাঢ়ি যাব পাৰে আৰু আমি সকলোৱে তেখেতৰ সতীৰ্থ হিচাপে আগবাৰাই লৈ যাব পাৰোঁ আমিও সেইটোৱে কামনা কৰোঁ আৰু এটা কথা জানিব বিচাৰিম যিহেতু এই মুহূৰ্তত আমি বিভিন্নগৰাকী লোকৰ সৈতে কথা পাতিছোঁ মুখ্যমন্ত্ৰীগৰাকীৰ ওচৰলৈ বহু লোক যাব পৰা নাই যিহেতু ব্যাপক ভিৰ কিন্তু তাৰ মাজতো প্ৰতিগৰাকী লোকে আচলতে আশাৰে ৰৈ আছে যে মুখ্যমন্ত্ৰীগৰাকীক মৰমৰ মুখ্যমন্ত্ৰীগৰাকীক বা মামাগৰাকীক ওচৰৰ পৰা শুভেচ্ছা জনাম বাৰ্তা জনাম তেওঁলোকৰ যে তেওঁলোকৰ দৃঢ় প্ৰতিজ্ঞা যে ৰাতিপুৱা হৈ যাব পুৱা হৈ যাব পুৱাৰ কিৰণ ওলাই যাব কিন্তু মুখ্যমন্ত্ৰীগৰাকীক জন্মদিনৰ শুভেচ্ছা নিদিয়াকৈ আমি ইয়াৰ পৰা নাযাওঁ কি ক'ব এই ক্ষেত্ৰত অনুৰাগীসকল মই প্ৰতি বছৰে দেখি আহিছোঁ তেখেতেও এইটো নিশ্চিত থাকক যে শেষৰ গৰাকী মানুহে শুভেচ্ছা দিয়ালৈ তেখেতেও থাকিব গতিকে ইয়াত যিটো ভিৰ হয় নিশ্চয়কৈ প্ৰতি বছৰে এনেকুৱা ভিৰেই থাকে আৰু এইবাৰ আৰু বেছি হৈছে অলপমান গতিকে ৰাইজৰ শুভেচ্ছা লৈ থাকিব আৰু প্ৰতিগৰাকী মানুহৰ এই বিশ্বাসটো আছে যে হিমন্ত বিশ্ব শৰ্মাক শেষলৈকে ৰখি হ'লে শুভেচ্ছা দিব পাৰিম আৰু সেইকাৰণে সকলোৱে ৰখি আছে আৰু ইয়াত দেখিব যে বহু মানুহ শুভেচ্ছা দিয়াৰ পিছত আৰু এবাৰ লগ পাম নেকি তাৰ কাৰণেও ৰখি থাকে গতিকে এই ধৰণৰ পৰিৱেশ সদায় প্ৰতিটো জন্মদিনত আমি দেখি আহিছোঁ আৰু মই তেখেতৰ যিখিনি অনুৰাগী তেখেতসকলকো মই ধন্যবাদ দিওঁ এই ধৰণৰ মৰম তেখেতসকলৰ নেতাগৰাকীৰ প্ৰতি দেখুৱাওক দাদা মই আৰু এটা বিষয় আৰু এটা কথা সুধিম যিহেতু সতীৰ্থ আপুনি একেলগতে থাকে মুখ্যমন্ত্রীগৰাকীৰ যেহেতু আজি 55 সংখ্যক উপজা দিন এই দিনটোত এই শুভক্ষণত তেওঁৰ কিবা এটা ভাল লগা কিবা এটা মুহূৰ্ত যদি আপোনাৰ পৰা জানিব বিচাৰোঁ কি ক'ব আপুনি মুখ্যমন্ত্রী বহু প্ৰতিটো সময়তে থাকে কিন্তু তাৰ মাজতো আপোনাৰ মনত ৰোৱা তেনেকুৱা এটা স্মৃতি কিবা ক'ব বিচাৰিব নেকি মুখ্যমন্ত্রীগৰাকীৰ লগত আমাৰ ৰাজনৈতিক সতীৰ্থ বুলি নহয় ৰাজনৈতিক মানে গুৰু হিচাপে নহয় মই ব্যক্তিগত জীৱনত আমাৰ ভাই ককাৰ দৰে সম্পৰ্ক আৰু এই ভাই ককাৰ দৰে সম্পৰ্ক হিচাপে আমি বহুদিনেই প্ৰায় 3টা দশক একেলগে কটাইছোঁ আৰু এই 3টা দশকত বহু এনেকুৱা স্মৰণীয় দিন আছে যিবিলাক দিনে সদায় আমাক কামৰ প্ৰেৰণা দিয়ে আৰু প্ৰতিটো সময়তে তেখেতে তেনেকুৱা আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে মুখ্যমন্ত্ৰীগৰাকীৰ একেবাৰে সাধাৰণ মানুহৰ প্ৰতি থকা সৰলতাটো তেখেত এজন যদিও মানুহে যে ভাবে যে তেখেত বহুত শক্তিশালী মুখ্যমন্ত্রী বা এখন রাজ্যৰ মুখ্যমন্ত্রী কিন্তু তেখেত যিকোনো মানুহৰ কাৰণে ৰিচেবল যিকোনো মানুহে তেওঁক ঢুকি পাব পাৰে একেবাৰে সাধাৰণ মানুহজনেও তেওঁক ঢুকি পাব পাৰে যিটো ইয়াৰ আগৰ কোনো মুখ্যমন্ত্রীৰ ক্ষেত্ৰত দেখা নগৈছিল কোনো মুখ্যমন্ত্রীক ইমান সাধাৰণ মানুহে একেবাৰে সৰ্বসাধাৰণ মানুহে হঠাৎ আহি লগ পাব পৰা হঠাৎ তেওঁক মেছেজ কৰিব পৰা হঠাৎ তেওঁক লগ কৰিব পৰা তেওঁক আহি সাৱটি ধৰিব পৰা তেওঁক আহি বিভিন্ন ধৰণে সম্বোধন কৰি মাতিব পৰা এই ধৰণৰ পৰিৱেশ মই কোনো মুখ্যমন্ত্ৰীৰ ক্ষেত্ৰত আগতে দেখা নাই সেইকাৰণে তেখেত ব্যতিক্ৰমী আৰু সেইকাৰণে অনুৰাগীক
তেওঁৰ প্ৰতি এই ধৰণৰ মৰম অনুৰাগীয়ে সেইকাৰণে জানে যে তেওঁৰ ওচৰলৈ আহিলে অন্ততঃ সেই সঁহাৰিটো পাব। দাদা শেষত যিহেতু আপুনি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীক বা সতীৰ্থগৰাকীক যিহেতু ভাই ককাই আপুনি শুভেচ্ছা ইতিমধ্যে দিছে, এই মুহূৰ্তত নিউজ 18 অসম নৰ্থ ইষ্টৰ অন কেমেৰাত এটা আপুনি শুভেচ্ছা দিব লাগে মুখ্যমন্ত্ৰীগৰাকীক। চাওক, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ শুভেচ্ছা প্ৰতিটো দিনেই থাকে আমাৰ কাৰণে, আৰু আজি এটা তথাপিতো জন্মদিনৰ বাবে আজি এটা বিশেষ দিন, তেখেতৰ জন্মদিন। আৰু তেখেতৰ জন্মদিনৰ অজস্ৰ শুভেচ্ছা আমাৰ প্ৰতিগৰাকী আছে, প্ৰতিগৰাকী মানুহৰে, প্ৰতিগৰাকী অনুৰাগীৰ হৈ মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক হিয়া ভৰা অযুত শুভেচ্ছা দিছোঁ, যি শুভেচ্ছাৰে তেখেতে সদায় কাম কৰাৰ প্ৰেৰণা পায়।